नमस्कार एसामी चेनेल यूट्यूब चेनेल आपनालोक सकलोके स्वागतम जानाइछो मैं मजिद बंधुसकल पलगते सावाहक आजि नौटा गुरुत्वपूर्ण खबर प्रथमटो खबर शनिबार तेजपुरत अनुष्ठित हैछिल राज्य सरकारर 50 संख्यक केबिनेट बैठक आरु एइ केबिनेट बैठकत लोवा हैछे केबेटाओ गुरुत्वपूर्ण सिद्धान्त नतुन सरकारे दायित्व लोवार पिछत 50 संख्यक केबिनेट बैठक आजि शनितपुरत अनुष्ठित हय तेजपुर सम्मिलन केन्द्र अनुषित है यह बैठक गुवाहाटी बाहर चतुर्थ केबिनेट बैठक पिछत मुख्यमंत्री हिमंत विश्व शर्मा संवाद मेल सम्बोधन कर मुख्यमंत्री जुलाई शिलचर और आगस्ट कोकराझार केबिनेट बैठक अनुषित करके केबिनेट 600 सिद्धान ला उल्लेख कर यह 600 सिद्धान कि कार्यकरी कर सन्दर्भ मंत्री चंद्रमोहन पाटवारी नेतृत्व सौ कमिटी गठन कर और परवर्ती केबिनेट रिपोर्ट दिया हम आन आज केबिनेट बहुक गुरुत्वपूर्ण सिद्धान ग्रहण कर राज्य केबिनेट बैठक की सिद्धान ग्रहण कर ১৯৯২ চনতে বিভিন্ন জিলাৰ পৰা মাটিৰ আবণ্টনক লৈ মুঠ 1037 টা প্ৰস্তাৱ দিশপুৰতে আবদ্ধ হৈ আছিল আজিৰ কেবিনেটে এইসমূহ প্ৰস্তাৱত অনুমোদন দিয়ে অমৃত হৰবৰ নিৰ্মাণৰ বাবে 350 কোটি টকা মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ পৰা অনুমোদন দিয়ে পৌৰ নিগম নিকায়ৰ মুখ্য কাৰ্যবাহী অভিযন্তা গাণনিক বিষয়াক চৰকাৰে নিযুক্তি দিব তেওলোকৰ বদলিকৰণ হ'ব আৰু তেওলোকৰ দৰমহা চৰকাৰে দিব সৌৰ শক্তি আহৰণৰ বাবে অসমত 1000 মেগাৱাট নতুন সৌৰ শক্তি প্ৰকল্প নিৰ্মাণ কৰা হ'ব প্ৰায় 5000 কোটি টকা বিনিয়োগ হ'ব এই প্ৰকল্পত অসমৰ বিভিন্ন ঠাইৰ চৰকাৰী ভূমিত এই প্ৰকল্পসমূহ নিৰ্মাণ হ'ব শক্তি বিভাগলৈ বৈদ্যুতিক মিটাৰ ট্ৰান্সফৰ্মাৰ আদি যোগানৰ বাবে কেবিনেটৰ 8727 কোটি টকাৰ অনুমোদন কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যৌথভাৱে প্ৰদান কৰিব এই পুঁজি গৰুখুটি বহুমুখী কৃষি প্ৰকল্পৰ নামত সমিতি গঠন হ'ব ইয়াত এজন এছিএছ বিষয়াক নিযুক্ত কৰা হ'ব গুৱাহাটীত 5000 মানুহ বহিব পৰা প্ৰেক্ষাগৃহ নিৰ্মাণৰ বাবে 185 কোটি টকাৰ অনুমোদন বটদ্ৰা থান উন্নয়ন প্ৰকল্পৰ বাবে দ্বিতীয় পৰ্যায়ৰ ধন মুকলি কৰিছে ৰাজ্যিক কেবিনেটে লাসিত বৰফুকনৰ 400তম জন্মজয়ন্তী উপলক্ষে 150 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি নিৰ্মাণৰ সিদ্ধান্ত ৰাজ্যিক কেবিনেটৰ লক্ষীমপুৰ আৰু ঢকুৱাখনাক পনপটীয়াকৈ সংযোগ কৰিবলৈ ঘুনাহতীৰ ওপৰত এখন দলং নিৰ্মাণ হ'ব 383 কোটি টকা ইয়াৰ বাবে ৰাজ্যিক কেবিনেটে অনুমোদন দিছে ইয়াৰ ফলত লক্ষীমপুৰ আৰু ধেমাজি আৰু মাজুলীৰ দূৰত্ব হ্ৰাস পাব বাক্সা জিলাৰ তামুলপুৰ আৰু বৰমাক এখন দলঙেৰে সংযোগৰ সিদ্ধান্ত ৰাজ্যিক কেবিনেটৰ ইয়াৰ বাবে 247 কোটি টকাৰ অনুমোদন দিব ৰাজ্যিক কেবিনেটে যিহেতুকে এইবাৰৰ ৰাজ্যিক কেবিনেট বৈঠক তেজপুৰত অনুষ্ঠিত হৈছিল আৰু তেজপুৰক লৈও কেইবাটাও বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে তেজপুৰক লৈ কি সিদ্ধান্ত গ্ৰহণ কৰিছে চাওক তেজপুৰৰ মিছন চাৰিআলি উৰণীয়া হেতু ৰিভাইজ অনুমোদন দিয়া হৈছে পূৰ্বতকৈ দীঘল হ'ব হেতুখন যাৰ বাবে প্ৰায় 500 কোটি টকা ব্যয় হ'ব বান থিয়েটাৰৰ উন্নয়নৰ বাবে 4 কোটি টকাৰ অনুমোদন ৰাজ্যিক কেবিনেটৰ মা ভৰলৰ পুনৰ খননৰ বাবে 15 কোটি টকা অনুমোদন ৰাজ্যিক কেবিনেটৰ তেজপুৰৰ বৰপুখুৰী উন্নয়নৰ বাবে 16 কোটি টকাৰ অনুমোদন তেজপুৰৰ জেল চাৰিদুৱাৰলৈকে স্থানান্তৰ হ'ব সেই স্থানত জ্যোতি বিষ্ণুফণী সাংস্কৃতিক প্ৰকল্প নিৰ্মাণৰ সিদ্ধান্ত কেবিনেটৰ বৰ্তমানৰ জেলৰ 64 বিঘা মাটিত হ'ব এই প্ৰকল্প তেজপুৰৰ লিচু লণ্ডনলৈ যাব বৰ্তমান লিচু যোগান ধৰা অগ্নিগড় এফ পি চিৰ বাবে প্ৰচেছিং প্লেণ্ট নিৰ্মাণ কৰিবলৈ কেবিনেটে অনুমোদন দিব পৰৱৰ্তী খবৰ ইছলাম ধৰ্মৰ ধৰ্ম প্ৰচাৰক পৈগম্বৰ হজৰত মহম্মদক অপমান বিজেপি নেত্ৰী নুপুৰ শৰ্মাৰ আৰু তাৰ পিছতে জ্বলিছে সমগ্ৰ দেশ আৰু এইবাৰ এই প্ৰসংগত প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দেশৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে প্ৰসংগ হজৰত মহম্মদক বিজেপি নেত্ৰীৰ অপমান প্ৰথমবাৰলৈ দেশৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ প্ৰতিক্ৰিয়া প্ৰতিখন ৰাজ্যৰ প্ৰশাসনলৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ নিৰ্দেশনা যিকোনো মুহূৰ্তত অধিক ভয়াৱহ হ'ব পাৰে পৰিস্থিতি সকলো ৰাজ্যৰ আৰক্ষী প্ৰশাসনক সতৰ্ক হৈ থাকিবলৈ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰীয় সহায়িত প্ৰদেশৰ মুৰব্বীসকলক এই নিৰ্দেশ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ শুকুৰবাৰ জুম্মাৰ নামাজৰ পাছত
দেশজুৰি প্ৰতিবাদ কৰিছিল সহস্ৰাধিক লোকে। হজৰত মহম্মদক লৈ বিতৰ্কিত মন্তব্য কৰিছিল বিজেপি নেত্ৰী নুপুৰ শৰ্মাই। নুপুৰ শৰ্মাৰ শাস্তিৰ দাবীৰে দেশৰ ভিন্ন প্ৰান্তত লাখ লাখ মুছলমান লোকৰ প্ৰতিবাদ। উত্তৰ প্ৰদেশ, ঝাৰখণ্ড, পশ্চিমবংগ, দিল্লী, মহাৰাষ্ট্ৰত বিক্ষোভ মুছলমান লোকসকলৰ। হাওড়াত উত্তেজিত লোকে জ্বলাই দিছে বিজেপিৰ কাৰ্যালয়। ঝাৰখণ্ডত হিংসাত্মক প্ৰতিবাদত প্ৰাণ গৈছে দুজনকৈ লোকৰ। হিংসাত্মক ঘটনা সংঘটিত হোৱা স্থানত জাৰি কৰা হৈছে 144 ধাৰা। অহা সোমবাৰলৈকে হাওড়াত কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা। পৰৱৰ্তী খবৰ, হিমন্ত বিশ্ব শৰ্মাই 2 নম্বৰী কৰি মুখ্যমন্ত্ৰী হৈছে। হিমন্ত ৰঙা চকুলৈ সকলোৱে ভয় কৰে। এই মন্তব্য প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰকিবুল হুছেইনৰ। বিজেপিৰ পৰা এজন জনজাতীয় মানুহকে মুখ্যমন্ত্ৰী হিচাপে বিচাৰিছিল অসমৰ ৰাইজে। পিছে এজন কেনেকৈ মুখ্যমন্ত্ৰী হ'ল সেয়া সকলোৱে জানে। এজন 2 নম্বৰী মুখ্যমন্ত্ৰী। কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে ইডিয়ে চমন জাৰি কৰাৰ বিৰুদ্ধে নগাঁৱত প্ৰতিবাদত অংশগ্ৰহণ কৰি আজি এই মন্তব্য কৰে চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইনে। প্ৰাক্তন মন্ত্ৰী তথা কংগ্ৰেছৰ বিৰোধী দলৰ উপদলপতিগৰাকীয়ে সংবাদ মাধ্যমকো সমালোচনা কৰি কয় যে আপোনালোকক কথা কৈও লাভ নাই, কাৰণ আপোনালোকৰ দেখুৱাবলৈকো সাহস নাই। মই যি ক'ম সেয়া কাট পেষ্ট কৰিহে দেখুৱাব। হিমন্ত বিশ্ব শৰ্মা ৰঙা চকুলৈ আজিকালি সকলোৱে ভয় কৰে। আনহাতে প্ৰতিবাদত অংশগ্ৰহণ কৰি সাংসদ গৌৰৱ গগৈয়ে কয় যে গোপীনাথ বৰদলৈৰ দিনৰ পৰা অসমৰ কোনো মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নাম কেলেংকাৰী ঠাঙৰ খোৱা নাছিল, কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ নাম কেলেংকাৰী ঠাঙৰ খাইছে। কভিড দুৰ্যোগৰ মাজতো পিপি কিটৰ নামত কেলেংকাৰী মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ। ভূমিহীনৰ বাবে আবণ্টিত ভূমিও আত্মসাত কৰাৰ চেষ্টা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ। ইডি কেৱল কংগ্ৰেছৰ বিৰুদ্ধে কিয়, সাহস আছে যদি মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ওপৰতো তদন্ত কৰক ইডিয়ে। আনহাতে AIUDFকো কঠোৰ সমালোচনা কৰি সাংসদ গৌৰৱ গগৈয়ে কয় যে AIUDFয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কথা ক'বলৈ সাহস নকৰে, তেওঁলোকে কেৱল কংগ্ৰেছকে সমালোচনা কৰে। উল্লেখযোগ্য যে নগাঁও ৰাজীৱ ভৱনত কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে ইডিয়ে চমন জাৰি কৰাৰ বিৰুদ্ধে আয়োজিত প্ৰতিবাদী সভাত আজি অংশগ্ৰহণ কৰে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ, বিধায়ক ৰকিবুল হুছেইন, নুৰুল হুদা আৰু শিৱমণি বৰাই। নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰাই সভাপতিত্ব কৰা প্ৰতিবাদী সভাত শতাধিক কংগ্ৰেছ কৰ্মী অংশগ্ৰহণ কৰে। সভাৰ অন্তত কংগ্ৰেছ কৰ্মীসকলে বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদী সমদল উলিয়ায়। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, নাগালেণ্ডত সেনাৰ হত্যালীলা সন্দৰ্ভত মেজৰসহ 30 গৰাকী সেনা জোৱানৰ বিৰুদ্ধে SIT অভিযোগনামা দাখিল। নাগালেণ্ডৰ মন জিলাত সেনাৰ হত্যালীলা সন্দৰ্ভত নাগালেণ্ড SIT মেজৰসহ 21টা পেৰা স্পেচি বাহিনীৰ কমেও 30 জন সদস্যৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে। উল্লেখযোগ্য যে 2021 চনৰ 4 ডিচেম্বৰত নাগালেণ্ডৰ মন জিলাৰ অটিং তিৰু অঞ্চলত সেনাৰ অভিযানত 13 জন সাধাৰণ লোকে মৃত্যুক সাবুটি ল'বলগীয়া হৈছিল। এই ঘটনা সন্দৰ্ভত SIT দাখিল কৰা অভিযোগনামাখনত সেনাৰ দলৰ অধীনত হত্যা আৰু অপৰাধমূলক হত্যাৰ অভিযোগ আৰোপ কৰা হৈছে। অভিযোগনামাত উল্লেখ কৰা হৈছে যে সেনাৰ বিশেষ বাহিনীৰ অভিযানকাৰী দলে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰক্ৰিয়াৰো ব্যস্ততাৰ নিয়ম অনুসৰণ কৰা নাছিল। তেওঁলোকে সাধাৰণ লোকসকলক লক্ষ্য কৰি নিৰ্বিচাৰ আৰু অসামঞ্জস্যপূৰ্ণ গুলীচালনা কৰিছিল, যাৰ ফলত তাৎক্ষণিকভাৱে 6 জন নাগৰিকৰ মৃত্যু হৈছিল আৰু পৰৱৰ্তী সময়ত এই সংখ্যা 13 জনলৈ বৃদ্ধি পাইছিল। পৰৱৰ্তী খবৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ বৃহৎ হকা। নিৰ্বাচনী আচৰণ বিধি ভংগ কৰা সম্বন্ধীয় গোচৰ খাৰিজ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। 2019 চনৰ লোকসভা নিৰ্বাচনৰ সময়ত তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী আচৰণ বিধি ভংগ কৰা সম্বন্ধীয় গোচৰটো খাৰিজ কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে। জানিব পৰা মতে আজি চৰকাৰৰ আবেদনৰ ভিত্তিত উচ্চ ন্যায়ালয়ে মূল গোচৰটো খাৰিজ কৰে। উল্লেখযোগ্য যে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰি হিমন্ত বিশ্ব শৰ্মাই 2019 চনৰ লোকসভা নিৰ্বাচনৰ সময়ত এটা ছেটেলাইট নিউজ চেনেলক সাক্ষাৎকাৰ দিয়া সন্দৰ্ভত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ এক অভিযোগৰ ভিত্তিত নিৰ্বাচন আয়োগে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। সেই অভিযোগৰ ভিত্তিতে নিৰ্বাচন আয়োগে কামৰূপ মহানগৰ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত এক গোচৰ তৰিছিল। সেই গোচৰৰ পৰিপ্ৰেক্ষিততে মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে বিগত 25 ফেব্ৰুৱাৰীত
ডক্টর হিমন্ত বিশ্ব শর্মাক আদালতত হাজির হবলে নির্দেশ দিছিল। কিন্তু মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আদালতত উপস্থিত নোহাত আদালতে তাৎক্ষণিকভাবে তেওঁর বিরুদ্ধে জামিনযোগ্য গ্রেপ্তারি পরোয়ানা জারি করেছিল। আদালতের এই কঠোর পদক্ষেপ দেখি ডক্টর হিমন্ত বিশ্ব শর্মার অধিবক্তাই আদালতত উপস্থিত হয়ে বিভিন্ন কারণ দর্শাই তেওঁর বিরুদ্ধে জারি করা গ্রেপ্তারি পরোয়ানা প্রত্যাহারের আবেদন জানায়। ইয়ার পিছতে আদালতে গ্রেপ্তারি পরোয়ানা প্রত্যাহার করে ডক্টর হিমন্ত বিশ্ব শর্মাক 2000 টাকার জরিমানা বিহি পুনর আদালতত হাজির হবলৈ অনেক তারিখ বান্ধি দিয়ে। কিন্তু ইয়ার পিছত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই কামরূপ মহানগর জিলা ন্যায়িক দণ্ডাধীশের উক্ত নির্দেশক প্রত্যাহ্বান জানাই গুহাটি উচ্চ ন্যায়ালয়ত এক গোচর রুজু করে আর সেই গোচরের শুনানি গ্রহণ করে আজি গুহাটি উচ্চ ন্যায়ালয়ে গোচরটি খারিজ করে। পরবর্তী খবর, গুহাটি মহানগর আরক্ষীর বৃহৎ সফলতা। বিগত 24 ঘণ্টাত গুহাটিত গ্রেপ্তার হয়েছে 17টাক দুর্দর্শ চোর। গুহাটির চৌদিকে হঠাৎ চলিছে অপরাধীর বিরুদ্ধে অভিযান। বিগত 24 ঘণ্টাত গুহাটিত গ্রেপ্তার হয়েছে 17টাক দুর্দর্শ চোর। লগতে গুহাটি মহানগর আরক্ষীয়ে গ্রেপ্তার করেছে 7টাক ড্রাগস মাফিয়াক। 17টা দুর্দর্শ চোরের মাজতে আছে 6টাক কিশোরও। ভরলুমুখত স্কুটি চুরির অভিযোগত গ্রেপ্তার হয়েছে দুজন কিশোর। কিশোরত্বরপরা উদ্ধার করা হয়েছে নম্বর প্লেটবিহীন এখন চুরি স্কুটি। ইয়ার লগতে দুই মোবাইল চোরক গ্রেপ্তার করে ভরলুমুখ আরক্ষীয়ে। ধৃত আশ্রফ আলী আর রাতামুল্লাহরপরা উদ্ধার করা হয়েছে এটা চুরি মোবাইল ফোন। সমান্তরালভাবে ফটাখিল আরক্ষীয়ে গ্রেপ্তার করেছে দুই মোবাইল চোরক। দুয়া চোর ক্রমে রশিদুল আলী আর রবীন্দ্র বড়ো। দুটা চোরেরপরা 17টাক চুরি মোবাইল জব্দ করেছে আরক্ষীয়ে। গীতানগর আরক্ষীয়ে দুটাক ড্রাগস আসক্ত চোরক গ্রেপ্তার করে। লগতে তিনি চিলনী চোরক গ্রেপ্তার করে গীতানগর আরক্ষীয়ে। চোরকেইটারপরা 43টা ড্রাগস কন্টেইনার, এটা DSLR ক্যামেরা আর 7টা চুরি মোবাইল ফোন জব্দ করে। গড়চুক আরক্ষীয়েও দুজন ড্রাগস মাফিয়া গ্রেপ্তার করে। ধৃত প্রকাশ বর্মা আর দিলীপ বর্মারপরা উদ্ধার করা হয়েছে 23 গ্রাম ব্রাউন সুগার। নুনমাটি আরক্ষীয় গ্রেপ্তার করে 4টাক পিলিঙা চোরক। 4টা কিশোরেরপরা উদ্ধার করা হয়েছে এটা চুরি কম্পিউটার সেট। হাতিগাঁও আরক্ষীয়ে গ্রেপ্তার করে 3 ড্রাগস সরবরাহকারী। 3জন ক্রমে সাদ্দাম হোসেন, রাতুল আহমেদ আর মহিদুল ইসলাম। 3জনেরপরা উদ্ধার করা হয়েছে প্রায় 14 গ্রাম ব্রাউন সুগার। ইয়ার লগতে ক্ষেত্রী আরক্ষীয়েও গ্রেপ্তার করে 2টা কুখ্যাত চোরক। 2টা চোর ক্রমে নজরুল ইসলাম আর আনারুল হক।